নমস্কাৰ গাঁওসহ জিলা খবৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছোঁ খবৰ মাজলৈ। নীট আৰু নেট প্ৰশ্নকাকত ফালি লওক লৈ উত্তপ্ত হৈ পৰিছে দেশৰ ৰাজনীতি। প্ৰশ্নকাকত ফালি লোৱাৰ বিৰুদ্ধে শুক্ৰবাৰে সমগ্ৰ দেশতে ৰাজপথলৈ ওলাই আহিছে দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ। নীট আৰু নেটৰ বিসংগতিৰ বিৰুদ্ধে দেশৰ বিভিন্ন স্থানত কংগ্ৰেছৰ নেতাকৰ্মীয়ে প্ৰদৰ্শন কৰিছে বিক্ষোভ কাৰ্যসূচী। প্ৰতিবাদত শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ আৰু দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে প্ৰতিবাদকাৰী দলে। জম্মু লক্ষ্ণৌ তেলেংগানাকে ধৰি সমগ্ৰ দেশতে প্ৰতিবাদ সাব্যস্ত কৰিছে বৃহৎ সংখ্যক কংগ্ৰেছ কৰ্মীয়ে। উল্লেখ যে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰণালয়ে যোৱা 15 জুনত দেশজুৰি বিভিন্ন বিষয়ৰ বাবে অনুষ্ঠিত কৰা UGC নেট 2024 পৰীক্ষা বাতিল কৰাৰ কথা ঘোষণা কৰিছিল। পৰীক্ষাত অনিয়ম সংঘটিত হোৱাৰ কেইবাটাও অভিযোগ উত্থাপন হোৱাৰ পিছতে তৎকালীনভাৱে এক অধিসূচনাৰ জৰিয়তে এই ডাঙৰ সিদ্ধান্তৰ বিষয়ে ঘোষণা কৰিছিল কেন্দ্ৰীয় চৰকাৰে। ইতিমধ্যে পৰীক্ষাত হোৱা বিসংগতিৰ তদন্তৰ দায়িত্ব কেন্দ্ৰীয় তদন্তকাৰী সংস্থা CBIক অৰ্পণ কৰা হৈছে। ইফালে নীট আৰু নেট পৰীক্ষাৰ অনিয়মৰ বিৰুদ্ধে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰতিবাদত উপস্থিত থাকে সভাপতি ভূপেন কুমাৰ বৰা, বিধায়ক ৰেষ্টিবুদ্দিন আহমেদ, নন্দিতা দাস আৰু ডক্টৰ আছিফ নজৰ। पूरा देश में लगभग 24 लाख छात्र छात्री का जिंदगी को लेकर BJP सरकार ने जो खिलवाड़ किया, नीट परीक्षा में मध्य प्रदेश, गुजरात, उत्तर प्रदेश, बिहार से लेकर पेपर लीक हुआ, एक एक सीट के लिए 30 लाख 40 लाख रुपया में सीट बिका गया, एक एक क्वेश्चन पेपर के लिए 10 लाख रुपया रेट फिक्स किया गया, ये सब बात अभी बाहर आ चुका है। जब पहली बार इंडियन नेशनल कांग्रेस ने इस मुद्दा को लेकर प्रेस मीट किया था तो देश का जो मिनिस्टर है धर्मेंद्र प्रधान जी, उसने बोला था जे ये कांग्रेस का मनगनी एक कॉम्प्लेन है, ये कांग्रेस ने फेब्रिकेटेड कॉम्प्लेन। लेकिन आज पटना पुलिस ने जिस 12 लोगों को अरेस्ट किया, इससे पूरा देश को मालूम है जे कैसे लोग इस नीट परीक्षा में क्वेश्चन पेपर को एक बिजनेस, दलाल का माध्यम से एक बिजनेस बनाने का कोशिश किया था। इसीलिए हमारा कांग्रेस पार्टी ऑल इंडिया में हमारा डिमांड है कि हम ये जो हमारा देश का भविष्य है, देश का छात्र है, इन लोगों का भविष्य को लेकर किसी को हम खिलवाड़ करने के लिए मौका नहीं देगा। इसीलिए हम अंडर द सुपरविजन ऑफ सुप्रीम कोर्ट वी आर डिमांडिंग इंडिपेंडेंट फॉरेंसिक इंक्वायरी। तो दिस इज आवर मेन डिमांड टुडे। সুনীল গগৈ পলাতক সন্দৰ্ভত পুত্ৰ সৌৰভৰ প্ৰতিক্ৰিয়া, দেউতা ক'ত আছে আমি নাজানো, তাৰ পাছতো মাক আৰক্ষীয়ে থানাত ৰাখি থৈছে, একেখিনি কথাকে সুধি সুধি আমাক বহু কষ্ট দিছে, মোক পুনৰ থানালৈ মাতিম বুলি কৈছে আৰক্ষীয়ে, মাতিলে আকৌ যাম বুলি সংবাদ মাধ্যমৰ আগত ক'লে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈ। ইতিমধ্যে পুত্ৰ সৌৰভ গগৈক জেৰাৰ অন্তত যাবলৈ দিয়া হৈছে, কিন্তু মাতৃ পুষ্পা গগৈ পত্নীক ৰাখি থৈছে, জেৰা অব্যাহত ৰাখিছে আৰু এই সন্দৰ্ভত পুত্ৰগৰাকীয়ে কৈছে যে এতিয়া দেউতা ক'ত আছে আমি নাজানো, কিন্তু এই লৈ পেলাই বাৰে বাৰে আমাক বাৰে বাৰে সুধি আছে, একে কথাকে সুধি আছে, একেখিনি কথাকে সুধি থকাৰ বাবে আমি বহুত কষ্ট পাইছোঁ, মোক পুনৰ থানালৈ মাতি বুলি কৈছে, মাতিলে আকৌ যাম, কিন্তু মাক ৰাখি থৈছে, এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সৌৰভ গগৈ। তৃতীয় দিনত মোক তাত একো সোধা নাই, তাত আজি তুমি যোৱাগৈ মাক ৰাখি থ'ম বুলি দেউতাই তেওঁলোকে গৈছে যে দেউতাই মাৰ্ডাৰটো কৰিছে, ক'ত গৈছে ক'বলৈ গৈছে, আমি যিহেতু আমি একো নাজানো, আমি যি জানো সেইটো কৈছোঁ। এতিয়া মাক ৰাখি থ'ম বুলি কৈছে, ৰাতি হ'লে মোক মাতিম বুলি কৈছে, চবকে অকলশৰীয়াকৈ সুধিছে, বৰ্তমানলৈকে কোৱা নাই, আজি নাই কৰা, কালি ৰাতি ৰাতি কৰাইছিলে, কেনেকুৱা ধৰণৰ কথাবিলাক সুধিছে দেউতাৰ এই গোটেই ঘটনাটোৰ বিষয়ে জানা নাজানা, তেনেকৈ সুধি আছে, দেউতাক গ'লে ক'ত যাব পাৰে এনেকৈ সুধিছে,
গম পোৱা নাই, কিন্তু থাকিব নালাগে বুলি কৈছে তেওঁলোকে, মোক মাতিম বুলি কৈছে। আৰু এনেদৰে থানাৰ পৰা ওলাই আহি মন্তব্য কৰিছে সৌৰভ গগৈ, সুনীল গগৈৰ পুত্ৰ। তৃতীয় দিনাও জেৰাৰ সন্মুখীন হৈছে সুনীল গগৈৰ পত্নী আৰু পুত্ৰ। আজি ঢকুৱাখানা আৰক্ষী থানাত উপস্থিত হয় পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ। দুদিন ধৰি জেৰাৰ সন্মুখীন হৈছিল দুয়ো। আজিও শীৰ্ষ আৰক্ষী বিষয়া পৃথকে পৃথকে জেৰা চলাই সুনীলৰ পত্নী আৰু পুত্ৰক। জেৰাৰ অন্তত সাময়িকভাৱে আৰক্ষীয়ে জাবত দিলে সৌৰভ গগৈক। এতিয়াও আৰক্ষীৰ জিম্মাত আছে অসুস্থ পুষ্পা গগৈ। ইফালে ঢকুৱাখানা কাণ্ডক লৈ আজিও ক্লুলেছ লক্ষীমপুৰ আৰক্ষী। 21 দিনা আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে সুনীল গগৈৰ। সুনীলৰ ঘৰৰ পুখুৰীত জাহাংগীৰৰ চিহ্ন মুণ্ড থকাৰো সন্দেহ কৰি সন্ধানত আজি দ্বিতীয় দিনাও সুনীলৰ পুখুৰী সিঁচিছে SDRF আৰু আৰক্ষীয়ে। আৰক্ষীৰ জিম্মাত আছে জাহাংগীৰৰ ভাতৃ জাহিদুল। ইফালে ঢকুৱাখানা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈক পলাতক ঘোষণা কৰা হৈছে। সুনীল গগৈক পলাতক ঘোষণা কৰিছে লক্ষীমপুৰ আৰক্ষীয়ে। একজনৰ পৰা পলাতক অৱস্থাত আছে সুনীল গগৈ। সুনীল গগৈৰ সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা কৰিছে আৰক্ষীয়ে। সুনীল গগৈৰ সন্ধান দিলে আৰক্ষীয়ে দিব 50,000 টকা। আৰক্ষীয়ে গোপনে ৰাখিব সুনীল গগৈৰ সন্ধান দিয়া লোকজনৰ পৰিচয়। ইতিমধ্যে পলাতক ঘোষণা কৰা হৈছে সুনীল গগৈক আৰু সন্ধান দিব পাৰিলে 50,000 টকা পুৰস্কাৰো ঘোষণা কৰিছে আৰক্ষীয়ে। আৰু যিজনে সন্ধান দিব তেওঁ পৰিচয় গোপনে ৰখাৰো আশ্বাস দিছে আৰক্ষীয়ে। ৰিলায়েন্স জিঅ'ৰ আন এক সাফল্য। অসমত ৰিলায়েন্স জিঅ'ই অতিক্ৰম কৰিছে 2 লাখ গ্ৰাহকৰ সংখ্যা। ৰাজ্যত 2 লাখ লোকে সুন্দৰভাৱে উপভোগ কৰিছে জিঅ' ব্ৰডবেণ্ড আৰু এণ্টাৰটেইনমেণ্ট সেৱা। এই তথ্য সদৰি কৰিছে ভাৰতীয় টেলিকম নিয়ন্ত্ৰণ কৰ্তৃপক্ষই। জিঅ'ৰ প্ৰতি গ্ৰাহকৰ সমাদৰ বৃদ্ধিয়ে অসমৰ টেলিকম বজাৰত জিঅ'ক প্ৰভাৱশালী কৰি তুলিছে। জিঅ'ই অসমত ঘৰুৱা ব্ৰডবেণ্ড বজাৰৰ 61.3% দখল কৰি আধিপত্য বিস্তাৰ কৰিছে। আনফালে জিঅ'ই সমগ্ৰ দেশজুৰি নিজৰ সেৱা শক্তিশালী কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। 2024 চনৰ এপ্ৰিল মাহতে জিঅ'ই দেশজুৰি 3,55,915 জন নতুন গ্ৰাহকক সংযোজন ঘটাইছে। ভাৰতত জিঅ'ৰ মুঠ গ্ৰাহকৰ সংখ্যা হৈছে 12,12,03,88,665 জন। জিঅ'ই এতিয়া সমগ্ৰ দেশতে নিজৰ ইণ্টাৰনেট সুবিধা বৃদ্ধি কৰাত দেশৰ জিঅ'ৰ প্ৰতি গ্ৰাহকৰ সমাদৰ বৃদ্ধি পাইছে। ৰিয়ান পৰাগে যোগ দিলে নাগপুৰৰ এছ পি চি তথা উন্নত প্ৰদৰ্শন কেন্দ্ৰত অনুশীলন চলাব ৰিয়ানে। DVS লক্ষ্মণৰ তত্বাৱধানত নাগপুৰত হ'ব ৰিয়ানৰ অনুশীলন। ঘৰুৱা আৰু IPLৰ ধাৰাবাহিক উন্নত প্ৰদৰ্শন কৰি দেশৰ আন কেইবাজনো ক্ৰিকেটাৰ থাকিব এই অনুশীলনত। ৰাজস্থান ৰয়েলছৰ সতীৰ্থ ধ্ৰুৱ জুৰেলাও থাকিব এই অনুশীলন কেন্দ্ৰত। জিম্বাবৱে ভ্ৰমণত ভাৰতীয় দলতো ৰিয়ানৰ স্থান লাভৰ পূৰ্ণ সম্ভাৱনা আছে। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল। শ্রদ্ধাৰ ৰাইজ সামাজিক মাধ্যমত মুখ্যমন্ত্রী গৰাকীও যুবতী গৰাকীৰ উচ্চ প্ৰশংসা কৰে। আৰু তাৰ পিছতে সোমবাৰে সন্ধিয়া হঠাৎ হেমপ্ৰভা বিশ্বাসৰ চাহৰ দোকানত উপস্থিত হল মন্ত্রী কেশৱ মহন্ত। মন্ত্রী গৰাকীৰ উপস্থিতিত সকলো উৎসাহিত হৈ পৰে। বিশ্ব ৰেকৰ্ডৰ কাৰণে অসম চৰকাৰৰ আমি আয়োজন কৰিছিল। সেই বিহুত তেওঁ এগৰাকী বিহুৱতী আছিল। কলিয়াবৰৰ পৰা তেওঁ তাত মানে সহযোগ কৰিছিল আৰু তাৰ যিটো মাননি, সেই মাননি ধনৰাশিৰে তেওঁ এখন দোকান খুলিলে আৰু দোকানত এতিয়া তেওঁৰ মাতৃয়েও চায় আৰু কলেজৰ বাকী সময়খিনি তেওঁ চায়। গতিকে এইটো এটা খুব ভাল নিদৰ্শন। তেওঁ আমাৰ নতুন প্ৰজন্মক উৎসাহিত কৰিছে। বহুত বেছি ভাল লাগিছে ইমানখিনি সাহস দিয়াৰ বাবে। এনেদৰে আশীৰ্বাদ কৰি যাব যাতে আগলৈ আৰু আগবাঢ়ি যাব পাৰোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।
উপনির্বাচন হয় বা নহয়। তাৰমানে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সময়ত অসমত বিধানসভাৰ উপনির্বাচন পাতিবৰ কাৰণে সাহস গোটাব পৰা নাই। মুখ্যমন্ত্ৰীক উভতি ধৰিলে ভূপেন বৰাই, উপনির্বাচন পাতিবলৈ ভয় খাইছে মুখ্যমন্ত্ৰীয়ে। ধলাইৰ বাহিৰে বাকী সমষ্টিত শূন্য হ'ব বিজেপিৰ ফলাফল। লোকসভা নির্বাচনৰ পিছত ৰাজ্যত এতিয়া উপনির্বাচনৰ চৰ্চা। বাস সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশী আৰম্ভ কৰিছে কুচকাবাজ। প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চা দলৰ মাজত চলি থকাৰ মাজতে উপনির্বাচনক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য। উপনির্বাচন হয় বা নহয়, কাৰণ এইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব। যদি ইলেকশ্যন কমিশনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী, গতিকে আমি উপনির্বাচন নাপাতো, তেনেকুৱাটো হ'ব পাৰে। সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই। উপনির্বাচনৰ বিষয়টোত মুখ্যমন্ত্ৰীয়ে আউল লগাবলৈ চেষ্টা কৰাক লৈ গৰজি উঠিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা। ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচন পাতিবলৈ ভয় কৰিলেও নিৰ্বাচন আয়োগক নিৰ্বাচন পাতিবলৈ বাধ্য কৰাব কংগ্ৰেছে। ইফালে হ'বলগীয়া উপনির্বাচনত কত কত কংগ্ৰেছে জয়লাভ কৰিব সেইখিনি কথাও বিৱৰি ক'লে ভূপেন বৰাই। আজি যদি এছেম্বলি ইলেকশ্যন হয়, চাৰিজনৰ সমীক্ষা মতে আমি 34টা সমষ্টিত জিকি আছো। পাঁচজন বিধায়কৰ পৰা যদি বিজেপি 60লৈকে আহিব পাৰে, তেতিয়া 34-64লৈ যাবলৈ এই কথাটো আমাৰ দলৰ নেতাকৰ্মীয়ে যেতিয়া উপলব্ধি কৰিব, তেতিয়া মই কৈ থকা দাবীটো সত্য আৰু বাস্তৱিক প্ৰমাণিত হ'ব। ইয়াৰ মাজতে সৰফ হৈ পৰিছে ৰকিবুল হুছেইন। বিধায়ক শূন্য সামগ্ৰীত এতিয়া ৰাইজক শাসক পক্ষই শোষণ কৰাৰ অভিযোগ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ। ৰকিবুল হুছেইন সাংসদ নিৰ্বাচিত হোৱাৰ পাছতেই শাসক পক্ষৰ একাংশৰ ছত্ৰছায়াত সামগ্ৰীত ড্ৰাগছ আৰু মদৰ প্ৰকোপ বৃদ্ধি হোৱাৰ অভিযোগ আনিলে প্ৰাক্তন বিধায়কগৰাকীয়ে। হীৰকজ্যোতি মালাকৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। উপনির্বাচন হয় বা নহয়, তাৰমানে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সময়ত অসমত বিধানসভাৰ উপনির্বাচন পাতিবৰ কাৰণে সাহস গোটাব পৰা নাই। মুখ্যমন্ত্ৰীক উভতি ধৰিলে ভূপেন বৰাই, উপনির্বাচন পাতিবলৈ ভয় খাইছে মুখ্যমন্ত্ৰীয়ে। ধলাইৰ বাহিৰে বাকী সমষ্টিত শূন্য হ'ব বিজেপিৰ ফলাফল। লোকসভা নিৰ্বাচনৰ পিছত ৰাজ্যত এতিয়া উপনির্বাচনৰ চৰ্চা। পাঁচ সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশী আৰম্ভ কৰিছে কুচকাবাজ। প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চা দলৰ মাজত চলি থকাৰ মাজতে উপনির্বাচনক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য। উপনির্বাচন হয় বা নহয়, কাৰণ এইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব। যদি ইলেকশ্যন কমিশনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী, গতিকে আমি উপনির্বাচন নাপাতো, তেনেকুৱাটো হ'ব পাৰে। সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই। উপনির্বাচনৰ বিষয়টোত মুখ্যমন্ত্ৰীয়ে আউল লগাবলৈ চেষ্টা কৰাক লৈ গৰজি উঠিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা। ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচন পাতিবলৈ ভয় কৰিলেও নিৰ্বাচন আয়োগক নিৰ্বাচন পাতিবলৈ বাধ্য কৰাব কংগ্ৰেছে। ইফালে হ'বলগীয়া উপনির্বাচনত কত কত কংগ্ৰেছে জয়লাভ কৰিব সেইখিনি কথাও বিৱৰি ক'লে ভূপেন বৰাই। আজি যদি এছেম্বলি ইলেকশ্যন হয়, চাৰিজনৰ সমীক্ষা মতে আমি 34টা সমষ্টিত জিকি আছো। পাঁচজন বিধায়কৰ পৰা যদি বিজেপি 60লৈকে আহিব পাৰে, তেতিয়া 34-64লৈ যাবলৈ এই কথাটো আমাৰ দলৰ নেতাকৰ্মীয়ে যেতিয়া উপলব্ধি কৰিব, তেতিয়া মই কৈ থকা দাবীটো ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে might and steel. আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। 2014 চনৰ আজিৰ দিনটোতে যোগ দিৱসৰ পদক্ষেপ গ্ৰহণ কৰিছিল ভাৰতে। বিশ্বৰ 177খন দেশে 2014 চনত ৰাষ্ট্ৰসংঘত 21 জুনৰ দিনটোক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে উদযাপনৰ প্ৰস্তাৱত অনুমোদন জনাইছিল। ইয়াৰ পিছতে 2015 চনৰ 21 জুনত সমগ্ৰ বিশ্বতে প্ৰথমবাৰৰ বাবে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হয়। তেতিয়াৰ পৰা প্ৰত্যেক বছৰে বিশ্বৰ পালন কৰি আহিছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। উল্লেখ যে সমগ্ৰ বিশ্বজুৰি আজি পালন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। এবাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ বিষয়বস্তু হৈছে মহিলা সবলীকৰণৰ বাবে যোগ। মহিলা সবলীকৰণৰ বাবে যোগ এক সম্ভাব্য উপাদান হিচাপে ব্যৱহাৰ কৰাৰ লক্ষ্য লোৱা হৈছে। ইফালে পুৱাৰে পৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আয়োজন কৰিছে সমূহীয়া যোগ দিৱসৰ। একেদৰে ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগতো পালন কৰা হৈছে যোগ দিৱসৰ। তেজপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোগ দিৱসত ভাগ লয় পুৱাই। একেদৰে জম্মু কাশ্মীৰৰ শ্ৰীনগৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ লৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত।
একৈশ জুন হৈছে বছৰৰ আটাইতকৈ দীঘল দিন আৰু আটাইতকৈ ছুটি নিশা। এই দিনটোতে সূৰ্যৰ পোহৰ সৰ্বাধিক হয় আৰু গ্ৰীষ্ম সংক্ৰান্তি বুলিও কোৱা হয়। গ্ৰীষ্ম সংক্ৰান্তিৰ পাছতেই সূৰ্যৰ দক্ষিণায়ন হয়। এই দক্ষিণায়নৰ সময়খিনি আধ্যাত্মিক সফলতা প্ৰাপ্তিৰ বাবে অতি উত্তম সময় বুলি কোৱা হয়, যাৰ বাবে আজিৰ দিনটোক অৰ্থাৎ একৈশ জুনৰ দিনটোক যোগ দিৱস হিচাপে পালন কৰিবলৈ বাছি লোৱা হৈছিল। যোগাভাগ প্ৰাচীন কালৰ পৰা ভাৰতত প্ৰচলিত হৈ আহিছে আৰু ই ভাৰতৰ এক ঐতিহ্য। যোগ হৈছে মূলতঃ এক অতি সূক্ষ্ম বিজ্ঞানৰ আধাৰত আধ্যাত্মিক শাখা, যিয়ে মানুহৰ মন শৰীৰৰ মাজত সমন্বয় স্থাপনৰ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ই সুস্থ জীৱন যাপনৰ অন্যতম আধাৰ শক্তি বুলি কোৱা হয়। মানসিক সন্তুলন, পৰিৱেশ আৰু শৰীৰৰ সংযম ৰক্ষা কৰাত যোগৰ গুৰুত্বপূৰ্ণ ফল আছে। প্ৰাচীন কালৰ পৰা চলি অহা শ্ৰুতি অনুসৰি ভগৱান শিৱ হৈছে যোগৰ আদিগুৰু। যোগ দিৱসৰ সমান্তৰালকে আজি বিশ্ব সংগীত দিৱসো। যোগ আৰু সংগীত দুয়োটাৰে মাজত আছে ঘনিষ্ঠ সম্পৰ্ক। योग और साधना की भूमि कश्मीर में आने का सौभाग्य मिला है। कश्मीर और श्रीनगर का ये वातावरण, ये ऊर्जा और अनुभूति, योग से हमें जो शक्ति मिलती है, श्रीनगर में हम उसे महसूस कर रहे हैं। मैं देश के सभी लोगों को, दुनिया के कोने कोने में योग कर रहे लोगों को कश्मीर की धरती से योग दिवस की बधाई देता हूं। साथियों, इंटरनेशनल योगा डे 10 वर्ष की ऐतिहासिक यात्रा पूरी कर चुका है। 2014 में मैंने यूनाइटेड नेशंस में इंटरनेशनल योगा डे का प्रस्ताव रखा था। भारत के इस प्रस्ताव का 177 देशों ने 177 समर्थन। 2015 सन आरंभ हुआ अंतरराष्ट्रीय योग दिवस है আজি দশম বছৰত ভৰি দিলে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত যোগ এতিয়া বিশ্বৰ চুকে কোণে বিয়পি পৰিলে। যোগে মানুহৰ শৰীৰ নিৰোগী কৰাৰ উপৰিও মানসিক সন্তুলন বজাই তোলাত সহায় কৰে। মই ভাবোঁ যে আমাৰ অভিভাৱকসকলে অত্যন্ত কম বয়সতে আমাৰ ল'ৰা ছোৱালী যোগ, ধ্যান আৰু প্ৰাণায়ামৰ লগত চিনাকি কৰি দিব লাগে। মানুহে নিজৰ উশাহ নিশাহ, শ্বাস প্ৰশ্বাসৰ ওপৰত যিমানেই নিয়ন্ত্ৰণ আনিব পাৰে, মানুহৰ জীৱন সিমানে নিৰোগী হয়। মই অসমৰ অভিভাৱক পিতৃ মাতৃসকলক, তেওঁলোকৰ সন্তানসকলক যাতে যোগৰ প্ৰতি, প্ৰাণায়ামৰ প্ৰতি, ধ্যানৰ প্ৰতি আগ্ৰহী কৰি তোলে, তাৰ বাবে আহ্বান জনাওঁ। দুনিয়াৰ সবচে লোকপ্ৰিয় নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজীৰ নেতৃত্ব মে আজ দুনিয়া কি মানৱ সমাজ নে যোগ কো আপনায়া হয় তো মুঝে লাগতা হয় কি যোগ ফৰ নিৰোগ। ইন বাতো কো হর ব্যক্তি আগার মহসুস করে আর যোগ কো আপনে জীবন কা সাথ আপনায়ে তো মুঝে লাগতা হয় কি सिर्फ वो व्यक्ति तंदुरुस्त ही नहीं रहेगा, उस समाज को एक संस्कार देने में भी बहुत बड़ा वो योगदान, बहुत बड़ा एक भूमिका ले सकते हैं। এয়া এনেদৰে আজি যোগ দিৱস উদযাপন কৰা দেখা পোৱা গৈছে। টেলিভিশ্যনত এনেদৰে সৰ্বান্ত সোণোৱালে ভাগ লৈছে যোগ অনুষ্ঠানত। জম্মু কাশ্মীৰত প্ৰধানমন্ত্ৰীগৰাকী লৈছে, তেজপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি অনুষ্ঠানত অংশগ্ৰহণ কৰিছে, যোগ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এয়া তিনিচুকীয়া দৃশ্যত সৰ্বান্ত সোণোৱালক দেখা পোৱা গৈছে এনেদৰে যোগ কৰি থকা অৱস্থাত।
আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। মাইথান ষ্টীল নহয়।